এই ভিডিঅ'টো সকলো ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ স্কুল কলেজ খোলাৰ সময়সূচী ঘোষণা কৰা হৈছে সপ্তাহত তিনিদিনকৈ হ'ব ক্লাছ কোনদিনা কোন শ্ৰেণীৰ হ'ব ক্লাছ লগতে সপ্তাহত এবাৰকৈ কৰোণা টেষ্ট কৰা হ'ব এই সকলোখিনি খবৰ আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব ইয়াৰ সকলোবোৰ ইনফৰ্মেশ্যন লাভ কৰিবৰ বাবে যদি ভাল লাগে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ জনাব বিচাৰিছোঁ আজিৰ গুৰুত্বপূৰ্ণ খবৰ একৈছ ছেপ্টেম্বৰৰ পৰা বিদ্যালয় মহাবিদ্যালয়সমূহ খোলাটো প্ৰায় নিশ্চিত হৈ পৰিছে শিক্ষা বিভাগৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে এছ অ' বি সপ্তাহত তিনিদিনকৈ নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান কৰা হ'ব লগতে মন কৰিব অভিভাৱকৰ লিখিত অনুমতি লৈহে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহিব পাৰিব প্ৰথম শাখাৰ পাঠদান পোৱা ন বজাৰ পৰা বাৰ বজালৈ দ্বিতীয় শাখাৰ পাঠদান হ'ব চাৰি বজালৈ লগতে শিক্ষক কৰ্মচাৰীৰ পঞ্চাছ শতাংশহে উপস্থিত থাকিব পাৰিব লগতে বহুখিনি গুৰুত্বপূৰ্ণ তথ্য প্ৰকাশ হৈছে সকলোখিনি আজিৰ ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ ইয়াত উল্লেখ কৰা হৈছে যে ৰাজ্যৰ মাধ্যমিক বিদ্যালয় আৰু মহাবিদ্যালয়সমূহে একৈছ ছেপ্তেম্বৰৰ পৰা পুনৰ খুলিব নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ হ'ব ক'ভিড নাইণ্টিন পৰিস্থিতিৰ বাবে বিগত মাৰ্চ মাহৰ পৰা বিদ্যালয়সমূহ বন্ধ হৈ থকাৰ পাছত একৈছ তাৰিখৰ পৰা আৰম্ভ হ'বলগীয়া উক্ত শ্ৰেণীসমূহৰ বাবে শিক্ষা বিভাগে জাৰি কৰিছে এছ অ' পি আজি মাধ্যমিক শিক্ষা বিভাগে জাৰি কৰা নতুন নিৰ্দেশনা অনুসৰি প্ৰতি সপ্তাহৰ সোম বুধ শুক্ৰবাৰে নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান চলিব দশম আৰু একাদশ শ্ৰেণীৰ পাঠদান চলিব মঙ্গলবাৰ বৃহস্পতিবাৰ আৰু শনিবাৰে অৰ্থাৎ সপ্তাহত তিনিদিনকৈ প্ৰতিটো শ্ৰেণীৰ পাঠদান চলিব আৰু প্ৰতিটো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক দুটা শাখাত বিভক্ত কৰা হ'ব এটা শাখাত বিশজনকৈ অধিক ছাত্ৰ ছাত্ৰী থাকিব নোৱাৰিব লগতে উল্লেখযোগ্য যে প্ৰথম শাখাৰ ছাত্ৰ ছাত্ৰীসকল পুৱা ন বজাত বিদ্যালয়লৈ আহিব আৰু তেওঁলোকে পাঠদান দিনৰ বাৰ বজালৈকে চলিব দ্বিতীয় শাখাৰ পাঠদান এক বজাৰ পৰা বিয়লি চাৰি বজালৈকে চলিব আগবেলাৰ শ্ৰেণীসমূহৰ সম্পন্ন কৰি ছাত্ৰ ছাত্ৰীক ঘৰলৈ পঠোৱাৰ পাছতহে পিছবেলাৰ শ্ৰেণী আৰম্ভ কৰিব পাৰিব বিদ্যালয় কৰ্তৃপক্ষই অভিভাৱকৰ ইচ্ছা অনুসৰিহে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ আহিব পাৰিব আৰু এই ক্ষেত্ৰত অভিভাৱককে শিক্ষা লিখিতভাৱে ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়লৈ পঠোৱাৰ আপত্তি নাই বুলি এন অ' চি দিব লাগিব লগতে শিক্ষক কৰ্মচাৰীয়ে পঞ্চাছ শতাংশ উপস্থিত থাকিব লাগিব আৰু বিক্ৰ মধুমেহ হৃদৰোগ কেঞ্চাৰ আদিত আক্ৰান্ত শিক্ষকৰ উপস্থিতি সন্দৰ্ভত প্ৰধান শিক্ষক অধ্যক্ষহে সিদ্ধান্ত ল'ব শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীৰ ক'ভিড পৰীক্ষাৰ ফলাফল সন্দৰ্ভত শিক্ষা বিভাগক উল্লেখযোগ্য যে প্ৰতিবেদন দাখিল কৰিব লাগিব লগতে উল্লেখযোগ্য যে এই নিৰ্দেশাৱলী একৈছ ছেপ্টেম্বৰৰ পৰা আগন্তুক পোন্ধৰ দিনৰ বাবে কাৰ্যকৰী হ'ব আৰু পৰৱৰ্তী সময়ত এছ অ' পি সাল সলনি হ'ব পাৰে আৰু শ্ৰেণীকোঠাত সামাজিক দূৰত্ব মাস্ক পৰিধান বাধ্যতামূলক লগতে কণ্টেইনমেণ্ট জোনৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ কৰ্মচাৰী বিদ্যালয়ত উপস্থিত হ'ব নোৱাৰিব যিবোৰ বিদ্যালয় পূৰ্বতে কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে ব্যৱহৃত হৈছিল সেইসমূহ সঠিকভাৱে চেনিটাইজ কৰিব লাগিব লগতে দশম শ্ৰেণীৰ এটা পাঠ্য পাঠ্যক্ৰমৰ পাঠদান সময় ত্ৰিছ মিনিট আৰু দ্বাদশ শ্ৰেণীৰ পঞ্চল্লিছ মিনিট ধাৰ্য কৰা হৈছে উল্লেখযোগ্য যে ক'ভিড নাইণ্টিন পৰিস্থিতিৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰস্তুত কৰা গাইডলাইন অনুসৰণ কৰি ৰাজ্যৰ শিক্ষা বিভাগে বিদ্যালয় পুনৰ খোলা সন্দৰ্ভত এছ অ' পি প্ৰস্তুত কৰিছে এই ভিডিঅ'ৰ মাধ্যমেৰে যিসমূহ তথ্য আগবঢ়ালোঁ যদি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক কৰিব আৰু যদিহে প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জবাবডেট শিক্ষাসমল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম